সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিৰ লোহাৰী কছাৰী থকা কাৰ্যালয় গৃহটিৰ ভিতৰত কোনো দুৰ্বৃত্তই যোৱা নিশা ইয়াত বহু আচবাব, বহু কাগজ পত্ৰ, নথি পত্ৰ দুৰ্বৃত্তই জ্বলোৱাত আমি সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাই তীব্ৰ বিৰোধিতা কৰিছোঁ যে অসমৰ এই খিলঞ্জীয়া জনজাতি জনগোষ্ঠী সোণোৱাল কছাৰীসকলক, জনগোষ্ঠীটোক ইয়াত আঘাত হানিছে আৰু তেনেধৰণৰ আঘাত হনা কোনো কাৰ্যকে আমি সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাই গ্ৰহণ কৰিব নোৱাৰোঁ। আৰু এই ক্ষেত্ৰত এখন চৰকাৰ থকাৰ পাছতো এই জনগোষ্ঠীটোৰ এই মানুহখিনি আজি তাৰিখত নিৰাপত্তাহীনতাত ভুগিব লগা হৈছে। গতিকে চৰকাৰে উচিত পদক্ষেপ গ্ৰহণ নকৰা পৰ্যন্ত কিন্তু আমি আমাৰ এই দাবী চলি থাকিব যে আজি সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ এই তিনিচুকীয়া জিলা সমিতিৰ যি কাৰ্যালয় নথি পত্ৰ আৰু লগতে তিনিচুকীয়া সমগ্ৰ অঞ্চলৰ ইয়াত জ্যেষ্ঠসকলৰো এইটো এটা মানে আশ্ৰয়স্থল, ইয়াতে বিভিন্ন সময়ত অনুষ্ঠান প্ৰতিষ্ঠান মানে হৈ আহিছে আৰু এই অনুষ্ঠান প্ৰতিষ্ঠানসমূহ হৈ অহাৰ ক্ষেত্ৰত হয়তো আজি সোণোৱাল কছাৰীসকলৰ যে এনেধৰণে হোৱাটো কোনো আন বেলেগ জনগোষ্ঠী হয়তো বিচৰা নাই বা আন কোনোবাই তেনেকুৱা ধৰণৰ হ'লেও সোণোৱাল কছাৰীসকলক কেনেকৈ মানে এই অসমত মানে নিষেধ কৰিব পাৰি তেনেকুৱা ধৰণৰ হয়তো চক্ৰান্ত কৰিব পাৰে। গতিকে এই চক্ৰান্তৰ কাৰণে অসম চৰকাৰে মানে যদি আমাক ন্যায় প্ৰদান নকৰে তেনেহ'লে আমি অসম চৰকাৰৰ ওপৰত আমি প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। আমি সমগ্ৰ কাৰ্যালয়টো দেখুৱাব বিচাৰিছোঁ কি অৱস্থাত কাৰ্যালয়টো জ্বলাই থৈ গৈছে। দুৰ্বৃত্তসকলে এনেকৈ সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিৰ কাৰ্যালয়টো নিশা জ্বলাই থৈ যায়। ইয়াত যিসকল আচবাব আছিলে, কাগজ পত্ৰ আছিলে, ফাইল পত্ৰ আছিলে, সকলোবিলাক জ্বলাই থৈ যায়। এনেকৈ গোটেই ঘৰটো জ্বলাবলৈ চেষ্টা কৰে। দুৰ্বৃত্তসকলে এনেকৈ দা কটাৰি লৈ আহিছিল আৰু তেওঁলোকে সকলোৰে প্ৰিয় জনপ্ৰিয় নেতা বিষ্ণুপ্ৰসাদ ৰাভাৰ ফটো জ্বলাবলৈ অপচেষ্টা কৰে। এয়া আপোনালোকে দেখিছে সোণোৱাল কছাৰী জনগোষ্ঠীটোৰ এটা ছাত্ৰ সংগঠনৰ কাৰ্যালয় কিদৰে তেওঁলোকৰ কাগজ পত্ৰ, নথি পত্ৰ আদি জ্বলাই চুৰমাৰ কৰে। দুৰ্বৃত্তসকলে এই তলাটো ভাঙি, এই দুৱাৰৰ তলা ভাঙি এইফালেদি তেওঁলোকে ভিতৰত প্ৰৱেশ কৰে আৰু সমগ্ৰ আচবাব জ্বলায়, কাৰ্যালয় আচবাব জ্বলাই বিনষ্ট কৰে। গতিকে অতি শীঘ্ৰে চৰকাৰে দোষীক কৰায়ত্ত কৰি শাস্তি প্ৰদান কৰিবৰ বাবে সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনোৱা হৈছে। কালি মন্দিৰটো